লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ইতিবাচক খবৰ এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক জনাবলৈ লৈছো। এখন ব্যতিক্ৰমী বিদ্যালয় যিখন বিদ্যালয়ৰ পাঠদান প্ৰক্ৰিয়াক লৈ এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈছে। বিদ্যালয়খনৰ শিক্ষকগৰাকীয়ে কেতিয়াবা যদি পানীত নামি শিক্ষাৰ্থীক শিক্ষাদান কৰিছে, কেতিয়াবা আকৌ ধাননি পথাৰৰ মাজত শব্দৰ বিষয়ে শিক্ষা দিছে শিক্ষাৰ্থীসকলক। এই ব্যতিক্ৰমী বিদ্যালয়খন আছে বিশ্বনাথত। এখন ব্যতিক্ৰমী বিদ্যালয়ৰ দৃশ্যাংশ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছো। বিশ্বনাথৰ চেঙামাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ব্যতিক্ৰমী এগৰাকী শিক্ষক এখন বিদ্যালয়, বিজ্ঞান শিক্ষক ৰিপুঞ্জয় বৰদলৈ শিক্ষাৰ্থীক পাঠদান দিয়াৰ প্ৰক্ৰিয়া অন্যতকৈ ব্যতিক্ৰম। আৰু এখন বিদ্যালয়ৰ ব্যতিক্ৰমী পাঠদানৰ পদ্ধতি আন আন বিদ্যালয়তকৈ পাঠদানৰ পদ্ধতি পৃথক। আৰু বিজ্ঞানৰ সূত্ৰ বুজাবলৈ শিক্ষকগৰাকীয়ে শিক্ষাৰ্থীক লৈ যায় নৈ পাৰলৈ, আন কেতিয়াবা আকৌ লৈ যায় ধাননি পথাৰলৈ। বিশ্বনাথৰ চেঙামাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ এজন শিক্ষকৰ এই ব্যতিক্ৰমী পদক্ষেপ। বিজ্ঞান শিক্ষক ৰিপুঞ্জয় বৰদলৈয়ে নৈত নামি পাঠদান কৰে ছাত্ৰ ছাত্ৰীসকলক, আৰু নৈত নামি বুজায় কিদৰে নদী বান্ধৰ পৰা উৎপাদন কৰিব পাৰি বিদ্যুৎ। ধানৰ নৰাৰে পেঁপা বজাই শব্দৰ বিষয়েও শিক্ষাৰ্থীসকলক জ্ঞান দিয়া পৰিলক্ষিত হৈছে। আৰু তেনে পৰিপ্ৰেক্ষিতত এই প্ৰেক্টিকেল জ্ঞানৰ জৰিয়তে শিক্ষাৰ্থীসকল পৰৱৰ্তী সময়ত অধিক লাভান্বিত হ'ব বুলি ইতিমধ্যেই প্ৰকাশ কৰিছে শিক্ষকগৰাকীয়ে। বিশ্বনাথৰ চেঙামাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ এইগৰাকী বিজ্ঞান শিক্ষকৰ ব্যতিক্ৰমী পদক্ষেপক লৈ এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ পৰিছে। সেই দৃশ্যাংশসমূহ দেখুৱাই লৈছোঁ। কিমান আছে গভীৰতা দুজোখা? কিমান আছে? কিমান এবাৰ পইণ্টত চোৱা? পইণ্ট পইণ্ট ফ'ৰ জিৰ' পইণ্ট ফ'ৰ জিৰ' লেখা এটা গভীৰতা। চিধা কৰা, খুটা চিধা কৰা। ইয়াত কিমান আছে? পইণ্ট ফাইভ জিৰ'লো। তাৰপিছত প্ৰস্থৰ আমি বিভিন্ন আমি চাৰি পাঁচটা মান লৈ তাৰ গড় মান উলিয়ালোঁ। সেইটোৰ পৰা আমি আয়তন উলিয়াম, এই ঠাইটুকুৰাত কিমান পানীখিনি আমাৰ আছে। তাৰপৰা আমি ভৰ উলিয়াম, সেইখিনি আমি উলিয়াব জানো, সেইখিনি গণনা হৈ থাকিব। ঘৰখন নোহোৱা যেন বহি থাকিবা কেনেকৈ, বহি থাকিবা কেনেকৈ, বহি যাব নাই। ইয়াত যদি আমি মিঠাতেল সানি দিওঁ, বহি যাম। এতিয়া ঘৰখন
ঘরখনে কারণ থিয় হিবলে খোজ কাড়িবলে বহিবলে সবতে ঘরখন মানে এখানে ঘরখন আমার মিত্র হয় আর আমার শত্রু কেতিয়া হয় যদি আমার বস্তুবিলাক বেয়া হয় ক্ষয় যায় হয় না গতি সেইখিনি হয়েছে আমার ঘরখনের চরিত্র এতিয়া ঘরখনের কারণে মসৃণ পিঠি লাগে ইয়ার যদি টেবুল এখন ছাত্র ছাত্রীক বিজ্ঞান জনপ্রিয়করণ করবর কারণে আমি শিক্ষকসকলে বহু কাম করব পারো বিশেষকৈ ছাত্র ছাত্রীর বিশেষ জ্ঞান বিজ্ঞান বিশেষ জ্ঞান তো আমি দিব।